নমস্কাৰ অসম। আমি আজি ক'লৈ গৈ আছোঁ এতিয়া হাবাং? আমি আজি গৈ আছোঁ আনন'ন প্লেচ। ভিডিঅ'টো চাই থাকিলে গম পাই থাকিব ক'ত গৈ আছোঁ। This view guys. স্বাগতম জনাইছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চাই থাকক শেষলৈকে। আমি এতিয়া এনেকুৱা এডোখৰ জেগা পাই গ'লো। আমি এতিয়া গৈ আছোঁ সিংফল ৱাটাৰফল। সিংফল নে চিফল বুলি কয় মই বৰ ভালকৈ নাজানো বাৰু। নাগালেণ্ডৰ বৰ্ডাৰৰ ওচৰত থকা এটা সৰু ধুনীয়া ৱাটাৰফল। ভিডিঅ'টো চাই থাকক, দেখি থাকিব। আমি এতিয়া আহি পাই গ'লো এই সিংফল ৱাটাৰফল। এইটো অকণমান ওচৰত দেখিবলৈ পাইছে চাগে আপোনালোকে। সৰু, বৰ বেছি ডাঙৰ নহয় বাৰু ৱাটাৰফলটো। খুব ধুনীয়া এটা ৱাটাৰফল। নাগালেণ্ডৰ বৰ্ডাৰৰ ওচৰতে আছে। চাই থাকক, ভিডিঅ'টো ভাল পাব আপোনালোকে। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এইটো আমি আহি পাই গ'লো সিংফল ৱাটাৰফল। এইটো ধুনীয়া এটা সৰু নিজৰা।
লাগিছে ৱাটাৰফলটো আহি হাবাং